Jammu Central Bus Astoner Bisphoron, Grenade Kepere Bisphoron Khotale Khontrakhbadiye. Grenade Bisphoronot 8জন লোক আহত হৈছে। আহত সকলক ততাতক চিকিৎসালয়ত ভৰ্তি কৰা হয়। আৰু বিস্ফোৰণ সংঘটিত কৰি ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে খন্ত্ৰাসবাদীয়ে। বিস্ফোৰণৰ পিছতে অঞ্চলটো ঘেৰি ৰাখিছে নিৰাপত্তাৰক্ষীয়ে। এই অঞ্চলতে এক বিস্ফোৰণ কাণ্ড সংঘটিত হয় য'ত ইতিমধ্যে আহত হৈছে 28জন লোক। গ্ৰেনেড নিক্ষেপৰে খন্ত্ৰাসৰ সৃষ্টি কৰিছে পুনৰবাৰ উগ্ৰপন্থীৰ জম্মুৰ বাছ আস্থানৰ সমীপতে ঘটনা সংঘটিত হৈছে য'ত কেইখনমান ফলমূলৰ দোকানো আছে আৰু ইতিমধ্যে আঘাতপ্ৰাপ্ত সকলক ততাতৈয়াকৈ হাস্পতালত ভৰ্তি কৰা হয়। আহত হৈছে 28জন লোক। सर मैंने यहाँ पे बाइक लगाई अपनी बस स्टैंड, उसके बाद मैंने कटिंग करवाने जाना था। कटिंग में जूस लिया और कटिंग करवाने जा रहा था। जैसे ही दुकान पे पहुंचा वैसे ही यहाँ पे एक बहुत ही धमाकेदार आवाज़ आई और उस आवाज़ को सुनते ही मतलब कि ऐसा लगा कुछ यहाँ टायर फटा है, यहाँ कोई धमाका हुआ है। उसके 2 मिनट बाद पता लगा यहाँ पे ग्रेनेड फटा। मैं आया यहाँ पे देखा, मैंने 10-12 लोग बुरी मतलब कि 3-4 लोग तो ज़्यादा तरीके से जख्मी थे। टोटल 10-12 लोग थे वो जो जख्मी हुए। दो गाड़ी में हुआ है या कहीं बाहर? ये गाड़ी के शीशे भी टूट गए, बस पे भी इतना बड़ा धमाका था ये कि 10-12 लोग इसमें जख्मी है और उस टाइम यहाँ पे कोई नहीं था। फिर धीरे धीरे एक पुलिस वाला आया, फिर 10-15 मिनट बाद आगे धीरे धीरे पुलिस वाले। There has been a grenade explosion over here. It seems that the grenade has been lobbed from outside. It possibly had rolled beneath the bus and it has caused injuries to approximately 18 persons. They have all been shifted to the GMC and they are being taken care of. Isaac breaking news. Borchar Biman Bhadra CSF Janar Atmahatya. Service rifle Gulia Atmahanan CSF Jawan Janar. Mitar Jawan Janar naam hoise Bihar Surender Kumar. Bortomanu Rahasra Bortar ase samakra ghatana. Purabajana su Borchar Biman Bhadra sanghorito hoise ek Atmahatya ghatana. CSF Janar Atmahatya. Service rifle re Gulia Atmahanan pot basile se CSF graphic Jawane. Mitar Jawan Janar Bihar Surender Kumar. কি কাৰণে আত্মহননৰ চৰম সিদ্ধান্ত বাছি ললে সুৰেন্দ্ৰ কুমাৰ হেয়া দিও ৰহস্যৰ আৱৰ্তত ব্যৰ্থ ইন্ডিজিনাস ষ্টুডেন্টছ ফৰামৰ ৰেল অৱৰ কাৰ্যসূচী পাৰ্বত্য জিলাখনৰ স্বাভাৱিকতে চলি আছে ৰেল ব্ৰডগজৰ ভূমি ক্ষতিপূৰণৰ দাবীত পুৱা 5 বজাৰ পৰা অনিৰ্দিষ্টকালীন ৰেলপথ অৱৰোধৰ আহ্বান জনাইছিল ফৰামটোৱে। আনফালে পুৱাৰ পৰা সমগ্ৰ ডিমা হাছাও জিলা দণ্ডাধীশ অমিতাভ ৰাজখোৱাৰ নিৰ্দেশনাত 144 ধাৰা জাৰি কৰা হৈছে। প্ৰশাসনৰ অনুমতি অবিহনে আয়োজন কৰিব নোৱাৰিব কোনো ধৰণৰ বন্ধৰ কাৰ্যসূচী। ৰেল ষ্টেচন বা ৰেলৱে ট্ৰেকত টিকট অবিহনে একেলগে থাকিব নোৱাৰিব 5 জনতকৈ অধিক লোক। বাইক বা দুচকীয়া বাহনত কেৱল চৰকাৰী কৰ্মচাৰী আৰু জ্যেষ্ঠ নাগৰিকহে যাব পাৰিব। প্ৰশাসনৰ কঠোৰ নিৰ্দেশনাৰ ফলতে ব্যৰ্থ হ'ল ইণ্ডিজিনাছ ষ্টুডেণ্ট ফৰামৰ ৰেল অৱৰোধ কাৰ্যসূচী। চাকৰি নিয়মীয়াকৰণৰ দাবীত সৰুখন প্ৰাথমিক ত্যাগ উত্তীৰ্ণ শিক্ষকৰ প্ৰতিবাদ জিলা উপায়ুক্তৰ সন্মুখত প্ৰতিবাদ শিক্ষক সমাজৰ শীঘ্ৰে চাকৰি নিয়মীয়া কৰাৰ দাবী জনাইছে ত্যাগ শিক্ষকসকলে। চাকৰি নিয়মীয়াকৰণৰ দাবীৰে এনেদৰে সৰুখন প্ৰাথমিক ত্যাগ উত্তীৰ্ণ শিক্ষকে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। জিলা উপায়ুক্তৰ সন্মুখত এই প্ৰতিবাদ সাব্যস্ত কৰিছে শিক্ষক সমাজে। শীঘ্ৰে চাকৰি নিয়মীয়া কৰাৰ দাবী ত্যাগ শিক্ষকৰ। আজি আমি যেটো দাবী উত্থাপন কৰিছো এটো আমাক বিনা শৰ্তে নিয়মীকৰণ কৰিব লাগে। আমাৰ ইতিমধ্যে চাকৰি প্ৰত্যেকৰে 30,000 শিক্ষকৰ চাকৰি 6 বছৰ অতিক্ৰম কৰিলে। আমি ঠিকাবি কৰি আছিলো আৰু যোৱা নিৰ্বাচনত বিজেপিয়ে এটা প্ৰতিশ্ৰুতি দিছিল। তেওঁলোকে ভিজন ডকুমেণ্টত উল্লেখ কৰিছিল যে শিক্ষকসকলক তেওঁলোকৰ যি শাসনভাৰ লয় তেওঁলোকক শিক্ষকসকলক বিনা শৰ্তে নিয়মীকৰণ কৰিব প্ৰথম কেবিনেটৰ সিদ্ধান্ত লয়। কিন্তু আজিলৈকে সেই কোনো ধৰণৰ এই নিয়মীকৰণৰ ক্ষেত্ৰত কোনো ধৰণৰ পদক্ষেপ লোৱা পৰিলক্ষিত হোৱা নাই। গতিকে আমি আজি দাবী উত্থাপন কৰি বাধ্য হৈছো আৰু প্ৰতিবাদী কাৰ্যসূচী কৰিবলৈ বাধ্য হৈছো। কাৰণ আমাৰ বহুতে এতিয়া নিয়মীকৰণৰ পৰা বঞ্চিত হ'বলৈ প্ৰায় উপক্ৰম হৈছে। গতিকে আমি এই প্ৰতিবাদী কাৰ্যসূচী ল'বলৈ বাধ্য হৈছো। চৰকাৰৰ লগত আলোচনা হৈছিল কিন্তু চৰকাৰে কোনো ধৰণৰ পদক্ষেপ লোৱা নাই আৰু যিটো ব্যৱস্থাৰে নিয়ম মানে নিযুক্তি দি আছে নিয়মীয়া পদত সেই পদ্ধতিটো মানে ভাল ৰাখিব বুলি তেওঁলোকে কৈছে। যিটো বিজ্ঞাপন পদ্ধতি আমি বিজ্ঞাপন পদ্ধতি মানি ল'ব খোজা নাই। যিসকলে আকৌ নতুনকৈ আমি মানে ফ্ৰেছ কেণ্ডিডেট হিচাপে আবেদন কৰিব লাগে, মানে আনএমপ্লয়ড প্ৰাৰ্থী হিচাপে আবেদন কৰিব লাগে। আমি আনএমপ্লয়ড হিচাপে মানি ল'ব নোখোজোঁ। আমি 6 বছৰ চাকৰি দিয়াৰ পিছত আমি নিবনুৱা হৈ থাকিব নোখোজোঁ আৰু নিবনুৱাৰ দৰে আমি আৰু প্ৰাৰ্থীৰ দৰে নিবনুৱা প্ৰাৰ্থীৰ দৰে আমি আবেদন কৰিব নিবিচাৰোঁ। আমাক এটা মৰ্যাদা দিব লাগে, সেইটোৱে বিচাৰিছোঁ।